এতিয়া আমি দেখিবলৈ পালোঁ ল'ৰা ছোৱালীবোৰে ঘূৰি ফুৰিছে, টিচাৰ নাই, কিন্তু টিচাৰ কমন ৰুমত বহি আছে, কাৰণটো কি? আপুনি কওক এতিয়া বৰ্তমান সময় কিমান হৈছে? আপুনি ঘূৰি চাওক কিমান হৈছে, আপুনি সময়টো কওক। কিমান ক'লা? 2:30 বৰ্তমান হৈছে। এইখিনি সময়ত আপোনালোকৰ কি ৰিকেশ্যন হয় নেকি? এতিয়া অলপ আগত যে আপোনালোকৰ ক্লাছত যে টিচাৰ নাই যে, টু থাৰ্টিটো আপোনাৰ কোনোদিন হেৰি নহয়, ভেকেশ্যন নহয়তো। টিচাৰৰ যিটো লেচন প্লেন, কেইজন টিচাৰ আছে আপোনাৰ ইয়াত লেচন প্লেন? সকলো টিচাৰ একমানে লেচন প্লেন আছেনে? দিছোঁ আছে নাই দিছে আপুনি কৈছে এতিয়া নাই, কিয় নাই আপুনি সুধিছে নাই কাহানি পৰা? এই আপোনাৰ ডি অফিচ আই এছ অফিচৰ নাহে নেকি চেকিঙত? আজিলৈকে অহাই পোৱাই নাই আপুনি আমাক। আপোনাৰ কিমান বছৰ হ'ল ইয়াত? তেওঁলোকে আহিয়ে ইয়াতে সমাপ্ত কৰিছে, তেওঁলোকৰ শিক্ষকবিলাকৰ মানে যিখন চেফ ডায়েৰী থাকিব লাগে সেইখন ডায়েৰী আছেনে আপুনি বিচাৰ? সংস্কৃতৰ পোষ্ট আছিলে আমাৰ আগতে এজন দুটা, দুইজনী নাই আৰু আৰু ছায়েন্সৰ মানে এতিয়া মই এতিয়া এছিষ্টেণ্ট হেডে মই হেড এজন ছায়েন্সৰ আছিলে, এতিয়া অলপতে আমাৰ ছায়েন্সৰ এজন ৰিটায়াৰ্ড হ'ল যোৱা আগষ্টত, সেইজন নাই আৰু এল ডি এ দুজন নাই আৰু ফ'ৰ্থ গ্ৰেড দুজন নাই।